সময় এতিয়া ৰাতিপুৱা ঠিক চাৰে আঠ বাজিছে এইফালে স্কুটীখন লৈ মই যাবলৈ ওলাইছোঁ আমিনগাঁও কিহৰ কাৰণে যাবলৈ ওলাইছোঁ সকলোবিলাক আপোনালোকৰ ভিডিঅ'টো শেষলৈকে চাই থাকিলেহে গম পাব কান্ধত বেগ দেখিছে আপোনালোকে আচলতে কলেজীয়া সেই দিনবোৰলৈ মনত পৰি যায় এনেকৈ বেগ চেগ লৈ ক'ৰবাত যাবলৈ ওলালে হয়তো আপোনালোকে থামনিল আৰু টাইটেল দেখি গমেই পাইছে কিহৰ কাৰণে ক'ত যাব ওলাইছোঁ এইফালে দেখিছে এইখন হৈছে মোৰ এডমিট কাৰ্ড আচলতে জীৱনত প্ৰথমবাৰৰ কাৰণে ইণ্টাৰভিউ দিবলৈ ওলাইছোঁ আৰু ইয়াৰ এডমিট কাৰ্ড ওলাই লৈছোঁ আৰু এইফালে দেখিছে সকলোবিলাক আহিছে ইণ্টাৰভিউ দিবলৈ আৰু এইটো কক্ষতে মোৰ হ'ব ইণ্টাৰভিউ হে গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল ব্লগাৰ মিনম ইউটিউব চেনেলটোলৈ আপোনালোকসকলকে পোনপ্ৰথমে মই মিনময় স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোকসকল ভালে আছে এতিয়া সময় হৈছে প্ৰায় কিমান বাজি গৈছে এটা দহ হৈছে ৰাতিপুৱাই গ'লোঁ ডি চি অফিচলৈ বুলি হয়তো আপোনালোকে থাপনিল আৰু টাইটেল দেখি গমেই পাইছে ক'ত গৈছিলোঁ কিয় গৈছিলোঁ গতিকে সবিশেষ মই এই ভিডিঅ'টোত আপোনালোকক জনাম একচুৱেলি তাত গৈ কি কৰিব লগা হ'ল কেনেকৈ কি প্ৰচিডিউৰটো কি সকলোবিলাক জনাম আপোনালোকৰ ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব এতিয়া আহি পালোঁ তাৰপৰা ডি চি অফিচৰ পৰা আহি পালোঁ মানে আমিনগাঁৱৰ পৰা আহি পালোঁ আহি পোৱা এতিয়া বেলেগ এটা কামত গৈ আছোঁ সেইটো এতিয়া মোৰ লগত আছোঁ সৌৰভ শৰ্মা এইফালে ত' আজি গোটেই হেক্টিক চিডিউলটো আজি চিডিউলটো মোৰ তো এতিয়া সেই কামটো এতিয়া য'ত গৈ আছোঁ সেই কামটো কৰি আহি লওঁ কৰি আহি আৰু পৰিৱেশটো আপোনালোকে চাওক কি সুন্দৰ পৰিৱেশ গাঁৱৰ পৰিৱেশ ঠাণ্ডা মুণ্ডা পৰিৱেশ দেখিছে আপোনালোকে তো এই পৰিৱেশটোত আছোঁ আৰু আপোনালোকক জনাম বস্তুটো কেনেকুৱা কি সকলোবিলাক জনাম একদম শেষলৈকে চাই থাকিব আৰু ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব আৰু চেনেলটোত নতুন হয় যদি তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ত' ব'লক এতিয়া আমি পৰিৱেশটো উপভোগ কৰোঁ প্ৰথমে তাৰপিছত থামডিলত খোৱা কথাখিনি

আহি মোৰ ডেষ্টিনেশ্যন পাই গ'লোঁ আৰু আহিয়ে দেখিলোঁ ইয়াতে কেইটামান ভেৰা ছাগলীৰ গতিকে মই পলম নকৰি মোৰ কামখিনি কৰি লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ তো চাই থাকিব ভিডিঅ'টো একদম শেষলৈকে আৰু চেনেলটোত নতুন হয় যদি তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি আহিব তো চাই থাকোঁ খুব সুন্দৰকৈ হৈ গ'ল আৰু এতিয়া গৈ আছোঁ ঘৰত বহুত বেছি ভোক লাগিছে ঘৰত গৈ ভাত খাব লাগে তো এতিয়া ঘৰত যাওঁ আপোনালোকে চাই থাকিব গাইছ এতিয়া ৰাতি ন বাজি বাইছ মিনিট হৈ গ'ল ডাবিং চলি আছে আমাৰ খুব সুন্দৰকৈ ইয়াতে তিচাৰহঁতৰ ঘৰতে আৰু এইফালে সৌৰভ আছে এইফালে আমাৰ জ্যোতিৰূপা আমাৰ কি আছে হেৰি আছে এই ধৰিত্ৰী আছে পৃথিৱী পৃথিৱী আছে আজি যিহেতু ৰবিবাৰ আমাৰ ডাবিং মানে বহুত বেছি খৰখ এটা হ'ল এক্সোৱেলি আজি ডাবিঙো দিব লগা হৈছে তাৰপিছত আপোনাৰ মিউজিকো গাঁঠিব লগা হৈছে একেদিনাই আপোনালোকে ভাবক মানে আমাৰ আৰ্টিষ্টখিনি অকণমান প্ৰব্লেমত আছিল মানুহবিলাক চব ব্যস্ত কিবা আছিল মানে তেনেকুৱা আছিল তো সেইকাৰণে আমাৰ আগতীয়াকৈ বস্তুটো প্ৰিপেয়াৰ কৰিব পৰা নাই এতিয়া প্ৰায় নিশা আপোনালোকে চাওক কিমান বাজিল নটা সাতাপ্পন হা নটা সাতাপনৰ কিন্তু আমাৰ আজি যিহেতু ৰবিবাৰ আপোনালোক সকলো গমেই পায় চাৰিআলি চাৰিআলিটো দিবই লাগিব ছয়টাত অহাৰ কথা আছিল বাট যেতিয়ালৈকে আমাৰ আজি কামখিনি নহয় যেতিয়ালৈকে আপ্ৰোড দিব নোৱাৰোঁ তেতিয়ালৈকে কাম কৰি থাকিম মুঠৰ ওপৰত আপোনালোকে চাব বাৰটাৰ আগত আমি দিবলৈ চেষ্টা কৰিম কাম কৰি থকাৰ মাজতে আমাৰ ত্ৰিচাই এয়া দেখিছে মেগী খুব সুন্দৰকৈ বনাই আনিলে সৌৰভ আছে সৌৰভ মেগী আছে ডিপেন আছে ত্ৰিচাই বনাই আছে খুব সুন্দৰকৈ এইফালে ৰেডবলটো খাই তাই মানে কি কৰি পেলালে চাওকচোন মানে চুবাই চোবাই কি কৰি পেলালে ৰেডবলটো শেষ হোৱাৰ পিছত দেখিছেনে আপোনালোকে তো এয়াই আৰু এতিয়া কেনেকুৱা বনাইছে আৰু পিঁয়াজটো দিছে ইয়াতে কেনে লাগিছে তোমাৰ শাক অঁ তোমাক সেৱাই দিছো অলপ কেনে লাগিছে খাইছ খাই লাৰিআলি চামিলি আহিব দেই আপোনালোকে চাব চাৰিআলি চামিলি সাত নম্বৰ নিশা এতিয়া প্ৰায় এক বাজি এক বাজিলে আৰু এতিয়া খুব সুন্দৰকৈ আমাৰ কাম চলি আছে এতিয়াও আমি আপোনালোকৰ মাজলৈ ৰিলিজ দিব পৰা নাই চাৰিআলি চামিলিখন মানে আজি সোমবাৰে পৰিলে লাহেকৈ কিন্তু কথাটো হ'ল কি ৰাতিৰ ভিতৰতে যিকোনো আমি যেনেকৈ নহওক আপলোড দিবই লাগিব তো সেইকাৰণে পূৰা হাৰ্ডৱৰ্ক কৰি আছোঁ ত্ৰিছাই মিউজিকৰ কাম কৰি আছে সেইসকলে দেখিছে হেডফোন চেডফোন লৈ এইফালে ডিপেন আছে তাৰপিছত এইফালে সৌৰভ আছে আমি সাৰাই আছোঁ খুব সুন্দৰকৈ তাইক এনাৰ্জি দিব লাগিবতো গতিকে আমি যদি কিবা টোপনি যাওঁ কাম হব না এই ভিডিঅ'টো আপলোড হোৱালৈকে আপোনালোকে অলৰেডি ছেভেন নম্বৰ এপিচডটো চাইছেই চাগৈ আৰু যিসকলে চোৱা নাই ডেছক্ৰিপশ্যনত লিংক আছে ন তোমাৰ মিনময় এক্টিং বুলি চাৰ্চ কৰিও চাব পাৰি ন নিশা এনেকৈ কাম কৰাৰ মজাই বেলেগ হয়নে একেবাৰে নাই নাই একচুৱেলি ক'তো মানে হেৰি নাই দোকান খোলা নাই আমি তেল ভৰাবৰ কাৰণে মোটামুটি তিনি কিলোমিটাৰমান গ'লোঁ নেকি তিনি কিলোমিটাৰমান গাড়ীত মোৰ তেল নাই তিনি কিলোমিটাৰ আগুৱাই গ'ল ওচৰতে পেট্ৰল পাম্প এটা আছে বাট এইটোত বোলে মানে হেৰি নাই পেট্ৰল নাই মিছা কথা কৈছে আছে ৰাতি ট্ৰাকক দিয়ে মালটো সৰু সৰু গাড়ীবিলাকক ইমান গুৰুত্ব নিদিয়ে তো সেয়াই আৰু আজিৰ যুগত এনেকুৱাই আৰু চলি আছে চব বিজনেছ কিয় চকু তো কিছুমান পিছতে ঘৰত যাম অকলে অকলে যাব লাগিব মই কিয় দুটা একেলগে যাব সেয়াই আৰু ৰাতিপুৱা এতিয়া কিমান বাজিছে গম পাইছে আপোনালোকে এয়া চাওক চাৰিটা বাৰ এয়া আমি গোটেই ৰাতিটো কাম কৰি এইফালে ডিপেন আছে এইফালে চৌৰভ আছে বাইক মুচি আছে বৰষুণ হেভি বৰষুণ ত্ৰিছা বস্তু আছে গোটেই ৰাতিটো কাম কৰিলে কৰি কিনে ফাইনেলি আমাৰ চাৰিআলি চামেলিৰ সপ্তমটো শব্দ আপোনালোকৰ মাজত এৰি দিলোঁ আপোনালোকে গৈ ডেছক্ৰিপশ্যনত লিংক আছে আপোনালোকে গৈ চাব পাৰে আৰু মই এটা মোৰ এক্সপিৰিয়েঞ্চ কওঁ এনে মোৰ মই অকলে প্ৰায় সময়খিনি থাকোঁ আৰু ইহঁতে মানে শেষত আহে আজি মানে কমপ্লিটলিঙৰ পৰা মিউজিকৰ গোটেইখিনি সময় সেইটোৱে আমি গোটেই ৰাতিটো কটালো ডিপেণ্ডত ঠাণ্ডা লাগিছে এতিয়া আমি এতিয়া গৈ থাকো আপোনালোকক লগ পাই আছো সারিলে সব আর এই খুব সুন্দরক এই দোকান ইয়াতে খোলা থাকে সময় ছয় বাজবার হল আমি সেই সেইয়ারপাড়া চাহ হওয়ার আরম্ভ করে বরষুণ পেলায় এটিালেক বরষুণ মানে এরার কোনো নাম গন্ধই নাই এই যে আপনাদের বরুণ দিয়েছে এনে আছো আমি হ্যাঁ এনে আস তো কি হব গদাই রাতিটো উজাগৰে কথা ল' এতিয়া আকৌ এনেকে কৰাব লাগা আছে এনেকে এনেকে কষ্ট যাব লাগিব কাম কৰি যাব লাগিব ভাল কাম কৰিব লাগিলে এনেকে কষ্টতো কৰিব লাগিব হয় তো সেইটোৱে এতিয়া লৈ আছে পৰিচলে গৰজাপ মুখ্যমন্ত্ৰীৰ আত্মনিৰ্বৰহীল অহম অভিযান আত্মনিৰ্বৰহীল অহম অভিযান जेটো আঁচনি আছিল সেই আছনিত মইহে এপ্লাই কৰিছিলোঁ তেতে সো ডেট এদিন মোক মাতিল ইন্টারভিউর কারণে আপনারা গমে পালে আর থামলীল থামলীলের টাইটেলি গমে পাইছে গতি মই ইন্টারভিউত গলো বিশেষ ভয় করবল একো নাই আপনাদের যিখিনি ডকুমেন্টস এপ্লাই করতে ডকুমেন্টস দিছিলে সেইখিনি অরিজি ডকুমেন্টস লই যাব লাগিব তাৰ পিছত যিটো প্ৰজেক্ট ফাইল যিটো বিষয়ৰ ওপৰত আপোনালোকে এপ্লাই কৰিছিলে সেই প্ৰজেক্ট ফাইলটো উলিয়াব লাগিব সেই প্ৰজেক্ট ফাইলটো লৈ যাব লাগিব লগতে এডমিট কাৰ্ডখন লৈ যাব লাগিব আৰু সিহঁতৰ পৰা আপোনাক ফোন কৰি দিব ফোন কৰি কিনে আপোনালোকক মাতিব ইণ্টাৰভিউলে আপোনালোকৰ জেগাত তো তেনেকুৱা মোকো তেনেকৈ মাতিছিল গ'লোঁ গৈ কিনে প্ৰথমে নামটো এণ্ট্ৰি কৰি ল'ব লাগে তাত নিজৰ নামটো তিনিটা শ্বিফ্টত নে দুটা শ্বিফ্টত হয় মানে ইণ্টাৰভিউটো তো তেনকে নামটো এণ্ট্ৰি কৰি ললো তাৰপিছত গলো বেলেগ একো নোধে একো নাই ভয় কৰিবলগীয়া একো নাই প্ৰজেক্টৰ যিটো মানে আপোনালোকে বিষয়ৰ ওপৰত এপ্লাই কৰিছিলে সেই বিষয়টোৰ ওপৰতে কুৱেশ্যন কৰে আৰু ডকুমেণ্টছখিনি চাই কি কি ডকুমেণ্টছ দিছিলে সেইখিনি অৰিজিনেল ডেট অফ চাই আৰু আত্মনিৰ্ভৰশীল অসম সেই যে আপুনি এপ্লাই কৰিছিলে মানে যিটো বিষয়ৰ ওপৰত এপ্লাই সেইটো মনত কেনেকৈ আহিল কি আহিল সেইখিনি কোয়েশন করে আপনি যদি বিষয়ের উপর এপ্লাই করছিলেন সেই বিষয়টার উপর আপনার অভিজ্ঞতা কিমান আছে সেই গোটাই আপনার সুদিব ভয় করবো একো নাই আর কম্পিউটার সার্টিফিকেট যদি হে আছে তো লো যাব বিচার আসল বাকি একো টেনশন নাই মই মোৰ ভাল হৈছে বেয়া হওয়া নাই আর কনফিডেন্টলি কথা কিন্তু কোব লাগবে আর নিয়ম আপনাদের রুমত সুমায় যাওতে ধৰক মেয়াই কামিন ছাৰ বা মেডাম বা তাতে বহিব দিলে থেংক ইউ ধন্যবাদ সেইখিনি আপোনালোকে ক'ব লাগিব সেইখিনি নিয়ম সেইখিনি নিয়ম যদি আপুনি পৰিবাটিকৈ যদি আপোনালোকে কনফিডেণ্টলি কথাখিনি কয় তেতিয়াহ'লে নিশ্চয় আপোনালোকৰ হ'ব আৰু মই কৰিলোঁ এতিয়া চাওক কি হয় গতিকে ভয় কৰিবলৈ একো নাই আপোনালোকে যাব বিন্দাস আৰু মুখ্যমন্ত্ৰীৰ সেই দুই লাখ টকা আৰু পাঁচ লাখ টকাৰ এটা আছে পাঁচ লাখ টকাৰো আছে চাগে মই দুই লাখ টকাটোত এপ্লাই কৰিছিলোঁ তো সেটাই আর ভাল হয়েছে গতিহ্যে আপনাদের যাব ভয়স্য নাব বিন্দাস গুছি গুছিয়ে ইন্টারভিউ গুছি গুছিয়ে আর অরজিলেট সার্টিফিকেট যেন আছে যাব তো তো এইখিনিতে সমাপ্ত করে দিচ্ছি বেশি দীঘলীয় করে নাথাকরণ আপনাদের চালে বহুখিনি কামর মাজতে এনেক ইন্টারভিউ গলো তো এনেকা আর তো আজিল ভিডিওটির মাজের পর মই বিতাই মূন্য একটা নতুন ভিডিওত লগ পড় প্রতিশ্রুতি আজিলে বাই বাই জয় আই হোম কিপ ব্লগাৰ ব্লগার মৃন্ময়